নমস্কাৰ প্ৰিয় দৰ্শক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বনাম অৰবিন্দ কেজৰিৱাল অসমৰ মুখ্যমন্ত্ৰী বনাম দিল্লীৰ মুখ্যমন্ত্ৰী দেশৰ ভিতৰত সবাতোকৈ চৰ্চা লাভ কৰা চাগৈ এই দুজনেই মুখ্যমন্ত্ৰী যি দুগৰাকী মুখ্যমন্ত্ৰীয়ে বিভিন্ন সময়ত বাক বিতণ্ডাত লিপ্ত হয় অতি সম্প্ৰতি দেখা পোৱা গ'ল দিল্লীত যি বানৰ বিভীষিকা সেই বানৰ বিভীষিকাক লৈ অসমৰ মুখ্যমন্ত্ৰী দুগৰাকীয়ে কেতবোৰ মন্তব্য কৰিলে বিভিন্ন সময়ত বিগত সময়ত অৰবিন্দ কেজৰিৱালে অসমৰ সমস্যাসমূহৰ সমাধান নোহোৱাৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰিছিল এইবাৰ বান পৰিস্থিতিক লৈ কেতবোৰ মন্তব্য অসমৰ মুখ্যমন্ত্ৰীজনে কৰিছে তেওঁ কৈছে অৰবিন্দ কেজৰিৱালে অন্য ৰাজ্যসমূহৰ যিবোৰ সমস্যা সেইসমূহ সমস্যাসমূহক ইতিকিং কৰে কিন্তু ডাঙৰ চহৰবোৰত দিল্লী মুম্বাই গুৱাহাটী ইত্যাদিত বানপানী হয় আৰু বানপানীৰ সমস্যা যি দিল্লীত দেখা পোৱা গ'ল সেয়া মোকাবিলা কৰাত ব্যৰ্থ দিল্লীৰ মুখ্যমন্ত্ৰীজন তেওঁ লগতে কয় অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় অৰবিন্দ কেজৰিৱালে কৈছিলে অৰবিন্দ কেজৰিৱালৰ নিমন্ত্ৰণৰ কাৰণে তেওঁ অপেক্ষা কৰিলে নিমন্ত্ৰণ এতিয়াও অহা নাই ছমাহ অপেক্ষা কৰিছে যেতিয়াই নিমন্ত্ৰণ জনায় দিল্লীৰ মুখ্যমন্ত্ৰীজনে হিমন্ত বিশ্ব শৰ্মাই দিল্লী পৰিদৰ্শন কৰিব তেওঁৰ লগত এই মন্তব্য এনে এক সময়ত আহিছে যি সময়ত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ যি ৰেচিডেঞ্চ আৱাসগৃহ চৰকাৰী বাসগৃহ পানীৰ তলত একাঠো পানী তেওঁৰ বাসগৃহৰ চোতালত প্ৰিয় দৰ্শক দুয়োগৰাকী মুখ্যমন্ত্ৰীৰ বাক বিতণ্ডা নতুন নহয় বিভিন্ন সময়ত বাক বিতণ্ডা লাগিছিল এই বাক বিতণ্ডা আৰম্ভ হৈছিল ক'ভিডৰ সময়ত এক অভিযোগ উত্থাপন কৰিছিলে দিল্লীৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে তাৰপিছত দিল্লীৰ স্বাস্থ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল ইত্যাদি বাক বিতণ্ডাসমূহ আছে কিন্তু এইবাৰৰ বাক বিতণ্ডাৰ বা এইবাৰ দুজন মুখ্যমন্ত্ৰী চৰ্চালৈ অহাৰ অন্যতম কাৰণ হৈছে দিল্লীৰ বানপানী প্ৰিয় দৰ্শক কিছু কথা ক'ব বিচাৰিছোঁ দিল্লীৰ বানপানীৰ বিষয়ে আৰু এটা কম্পেৰিজন কৰিব বিচাৰিছোঁ দিল্লীৰ বানপানী আৰু গুৱাহাটীৰ বানপানীৰ বিষয়ে মই পাৰ্থ বৰা News18 অসম নৰ্থ ইষ্টৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক দিল্লীত যি বানপানী পৰিলক্ষিত হ'ল এইবাৰ সেয়া কিন্তু কৃত্ৰিম বান নহয় যমুনা নদী অভাৰফ্ল' হোৱাৰ কাৰণে দিল্লীত এই বানপানী পৰিলক্ষিত হ'ল যমুনা নদীৰ বিপদসীমা পাৰ হ'ল আজি বহুদিনৰ আগতে যোৱা 11 জুলাই তাৰিখে বিপদসীমা পাৰ হৈছিল যমুনা নদীয়ে ডেঞ্জাৰ লেভেল অতিক্ৰম কৰিছিল যমুনা নদী আৰু 1978 চনৰ পিছত যমুনা নদী এনে এক ভয়ংকৰ লেভেললৈ পৰ্যায়লৈ পাইছিল আৰু যমুনা নদী ফেনে ফুটুকাৰে ওফন্দি উঠাৰ কাৰণে দিল্লীৰ বহু অঞ্চলত বানপানী পৰিলক্ষিত হ'ল যিসমূহ স্থান লাটিয়েন্স দিল্লী হাৰ্ট অফ দি চিটি বুলি কোৱা হয় সেইসমূহ স্থান বিশেষকৈ ITO দিল্লী পুলিচৰ মুখ্য কাৰ্যালয়ৰ সন্মুখৰ ভাগ বিকাশ মিনাৰৰ সন্মুখৰ ভাগ আৰু মধ্য দিল্লীৰ চেণ্ট্ৰেল দিল্লীৰ যি দিল্লীক লুটিয়েন্স দিল্লী বুলি কোৱা হয় যি স্থান ব্ৰিটিছে নিৰ্মাণ কৰিছিল সেই স্থানৰ বহু ৰাস্তা পানীত বুৰ গ'ল একাঠো পানী বা কঁকাললৈকে পানী পৰিলক্ষিত হ'ল কিন্তু কাৰণটো দিল্লীৰ নিচিনা এখন বিশ্বৰে অন্যতম আগশাৰীৰ বৃহৎ মহানগৰীত এনেধৰণৰ ফ্লাড কিয় পৰিলক্ষিত হ'ল বাৰিষাকালি যমুনা এনেদৰে উফন্দি কিয় উঠিলে বিভিন্ন কাৰণ আছে প্ৰিয় দৰ্শকে বিভিন্ন কাৰণ আছে বহুকেইটা কাৰণ গুৱাহাটীৰ সৈতে মিলে কিন্তু গুৱাহাটীৰ যি ফ্লেছ ফ্লাড আৰু দিল্লীৰ যি এই বানপানীৰ কিন্তু কম্পেৰিজন কৰিলেও কিন্তু কাৰণ পৃথক প্ৰথম কথা অসমৰ বান পৰিস্থিতি আৰু দিল্লীৰ বান পৰিস্থিতি তুলনা কৰিব পৰা নাযায় দিল্লী এখন মহানগৰ চিটি ষ্টেট অসমতকৈ বহুত সৰু অসমৰ মাজেদি ব্ৰহ্মপুত্ৰ নদী এখন বৈ গৈছে বিশাল যমুনাতকৈ বহুত ডাঙৰ নদী কিন্তু দিল্লীৰ মাজেদি যিখন যমুনা বৈ গৈছে সেইখন যমুনা কিন্তু খৰালি কালি শুকাই যায় আৰু যি ফ্লাড প্লেইনছ ৰিভাৰবেড সেই ৰিভাৰবেডত খৰালি কালি লোকসকলে খেতি বাতি কৰা পৰিলক্ষিত হয় আৰু সেইখন যমুনাই এইবাৰ এনেদৰে ফন্দি উঠিলে হাহাকাৰ হ'ল যমুনাৰ ওচৰে পাজৰে থকা প্ৰায় 15,000-25,000 লোকক তাৰ পৰা ৰেস্কিউ কৰিবলগীয়া হ'ল আৰু সেইসকল লোক ৰাস্তাৰ দাঁতি দাঁতি আশ্ৰয় লৈছে নতুবা আশ্ৰয় প্ৰদান কৰিবলগীয়া হৈছে পৃথকে দিল্লী চৰকাৰে তেওঁলোকক আশ্ৰয় প্ৰদান কৰিছে এতিয়া যদি মই পুনৰ কওঁ দিল্লীত বানপানী কিয় হ'ল বহুকেইটা কাৰণ আছে মন কৰিব বহুকেইটা কাৰণ আছে মই কৈছোঁ যমুনা নদী কেৱল দিল্লীৰ মাজেদি বৈ নাযায় যমুনা নদী বৈ যায় একাধিক ৰাজ্যৰ মাজেদি যমুনা নদী বৈ যায় দিল্লীৰ মাজেদি উত্তৰ প্ৰদেশৰ মাজেদি হাৰিয়ানাৰ মাজেদি ৰাজস্থানৰ মাজেদি হিমাচল প্ৰদেশৰ মাজেদি উত্তৰাখণ্ডৰ মাজেদি আৰু মধ্যপ্ৰদেশৰ মাজেদি এটা অংশ যমুনাৰ এটা অংশহে দিল্লীৰ মাজেদি বৈ যায় আৰু এইবাৰ যিহেতু দিল্লীটো ৰেইনফল যি বৃষ্টি উঠি গৈছিলে 150 মিলিমিটাৰ ৰেইনফল দিল্লীতে হৈছিল আৰু বিশেষকৈ যি পাহাৰীয়া ৰাজ্যসমূহ হিমাচল আৰু উত্তৰাখণ্ডতো যথেষ্ট অতিবৃষ্টি পৰিলক্ষিত হৈছিল আৰু যিহেতু অতিবৃষ্টি সেই পাহাৰীয়া ৰাজ্যকেইখনত হৈছিল সেই পাহাৰীয়া ৰাজ্যৰ বৰষুণৰ পানী বৈ আহিছিল আৰু যমুনা উফন্দি উঠিছিল আৰু বিশেষকৈ হাৰিয়ানাত এটা বেৰেজ আছে এটা ভেটা আছে সেই ভেটাটোৱে যমুনা নদীত ভেটে
আৰু পৰ্যায়ক্ৰমে প্ৰয়োজন সাপেক্ষে এই ভেটাটো সেই বেৰেজটো খুলি দিয়া হয় আৰু যাতে যমুনা নদী বৈ যোৱা প্ৰতিখন ৰাজ্যই সমানে পানী পায় আৰু সেই পানী যাতে ড্ৰিংকিং ৱাটাৰ হিচাপে বা ইৰিগেশ্যনত ব্যৱহাৰ কৰিব পৰা যায়। 1994 চনত যি এগ্ৰিমেণ্ট হৈছিলে গোটেইকেইখন ৰাজ্যৰ মাজত যমুনা নদীৰ পানীক লৈ, এই এগ্ৰিমেণ্ট অনুসৰি হাৰিয়ানাৰ যমুনা নগৰত এটা বেৰেজ নিৰ্মাণ কৰা হৈছে। বেৰেজ এক প্ৰকাৰ ডেম বুলি ক'ব নোৱাৰি, বেৰেজত পানী ষ্ট'ৰ নহয়, নদীয়েদি বৈ যোৱা পানীসমূহ ভেটা দিয়ে বেৰেজে আৰু প্ৰয়োজন সাপেক্ষে প্ৰতিখন ৰাজ্যই যমুনা নদী বৈ যোৱা প্ৰতিখন ৰাজ্য যাতে সমানে পানী পায় সেই কথা সুনিশ্চিত কৰিবলৈ সেই বেৰেজ নিৰ্মাণ কৰা হয় আৰু বেৰেজটোৰ যিবোৰ গেট থাকে সেই গেটবোৰ খুলি দিয়া হয় যাতে গোটেইকেইখন ৰাজ্যই নিজৰ যিটো পানীৰ শ্বেয়াৰ সেই পানীৰ শ্বেয়াৰটো লাভ কৰে। 1994 চনত হোৱা এগ্ৰিমেণ্ট মতে বেৰেজটো আছে যমুনা নগৰত, হাৰিয়ানাৰ এটা স্থান, দিল্লীৰ পৰা প্ৰায় 200 কিলোমিটাৰ। এইবাৰ আৰু সেই বেৰেজৰ এটা কথা, বেৰেজে যদি পানীৰ ফ্ল'টো খুব বেছি হয় তেতিয়াও বেৰেজৰ পানী এৰি দিয়া হয়। আৰু এইবাৰো হাতনিকুণ্ড বেৰেজটোৰ নাম, সেই ভেটাটোৰ নাম হাতনিকুণ্ড, হাতনিকুণ্ডৰ বেৰেজটোৱে পানী এৰি দিয়াৰ কাৰণে দিল্লীত বানপানী হোৱা বা যমুনা নদী উফন্দি উঠিল যাৰ কাৰণে দিল্লীত বানপানী হোৱা বুলি এক প্ৰকাৰ বিশেষজ্ঞসকলে ক'ব বিচাৰে। তাৰ লগতে অন্য এক কাৰণ, মই কৈছোঁ যমুনা খৰালি কালি শুকাই যায়, একেবাৰে নলা কিছু কিছু অংশ একেবাৰে শুকাই যায়, মানুহ খোজকাঢ়ি পাৰ হৈ যাব পাৰে। নলা সদৃশ এক ৰূপ ধাৰণ কৰে যমুনা নদীখনে আৰু সেই খৰালি কালি যমুনাৰ ৰিভাৰ বেডত বিভিন্ন লোকে বৈধ অবৈধভাৱে বিভিন্ন খেতি কৰে, সেই সময়ত খেতি কৰে, গতিকে সেই নদীখন আকৌ বাৰিষাকালি এনেধৰণে উফন্দি উঠিব বুলি কোনেও কল্পনা কৰা নাছিল। আৰু যি যমুনা ফ্লাড প্লেইনছ শুকাই যোৱাৰ কাৰণে যমুনা ৰিভাৰ বেডত যথেষ্ট কনষ্ট্ৰাকশ্যন কৰা হ'ল। মন কৰিব, CWC ভিলেজ, কমনৱেলথ ভিলেজ যিখন আছে, যিখন ভিলেজ নিৰ্মাণ কৰা হৈছিল কমনৱেলথ গেমছ যেতিয়া দিল্লীত হৈছিলে আন্তঃৰাষ্ট্ৰীয় খেলুৱৈসকল ৰাখিবলৈ, সেই ভিলেজখন, তাৰপিছত সেই ভিলেজখনৰ যিবোৰ ঘৰ আছিল সেই ঘৰবোৰ বিভিন্ন লোকক বিক্ৰী কৰি হস্তান্তৰ কৰা হ'ল। সেই ভিলেজখন, কমনৱেলথ গেমছ ভিলেজখন নিৰ্মাণ কৰা হৈছিল যমুনা ৰিভাৰ বেডত অক্সৰধামৰ সমীপত, যাৰ আৰু সেই ঠিক তেনেধৰণে অনুৰূপ ধৰণে বহু কনষ্ট্ৰাকশ্যন যিমান যমুনা ফ্লাড প্লেইনছত নিৰ্মাণ কৰা হ'ল, যাৰ ফলত যমুনা যেতিয়া উফন্দি উঠে সেই অতিৰিক্ত পানীখিনি বৈ যাবলৈ স্থান নোহোৱা হ'ল আৰু নদীখন এক প্ৰকাৰ বাম হ'ল আৰু তাৰ সমান্তৰালকৈ যিবোৰ ছলিড ৱেষ্ট, সেই ৱেষ্টবোৰ যমুনা ফ্লাড প্লেইনছত পেলোৱাৰ কাৰণে সেই অতিৰিক্ত পানীখিনি বৈ যাবলৈ যি পানী যি এক ৰাস্তাৰ প্ৰয়োজন সেই ৰাস্তা নোহোৱা হ'ল, যি এইবাৰ ভয়ানক ৰূপ ধাৰণ কৰি দিল্লীবাসীক জীয়াটো ভোগালে। বানপানী যি বানপানী পৰিলক্ষিত হ'ল সেই বানপানীৰ যোগেদি, আৰু মন কৰিব আমাক উন্নয়ন লাগে, কিন্তু উন্নয়ন যদি ৰেচনেলি হয় সেয়া সকলোৰে কাৰণে ভাল। বিশেষকৈ উত্তৰাখণ্ড আৰু হিমাচল প্ৰদেশত যি হাইৱে কনষ্ট্ৰাকশ্যন চলি আছে, 4 লেনৰ পৰা 6 লেনলৈ পৰ্যবেক্ষিত কৰা হৈছে, সেই কনষ্ট্ৰাকশ্যনৰ ফলত যিবোৰ পাহাৰ কটা হৈছে সেইবোৰ পাহাৰ কটাৰ ফলত পাহাৰৰ পৰা বৰষুণ যেতিয়া দিয়ে পাহাৰৰ পৰা পানীৰ সৈতে যথেষ্ট মাটি নামি আহে আৰু সেই মাটিয়ে যমুনাৰ যি ৰিভাৰবেগ সেই ৰিভাৰবেগখন ওপৰলৈ উঠাই দিয়াৰ ফলত এইবাৰ যমুনা উফন্দি উঠা বুলি বহুতে ক'ব খোজে। ভীম সিং ৰাৱত, এগৰাকী অতি সন্মানীয় এগৰাকী হাইড্ৰলজিষ্ট, তেওঁ ছাউথ এছিয়ান নেটৱৰ্ক অন ডেমছ ৰিভাৰ এণ্ড পিপুলত কৰ্মৰত এগৰাকী বিশেষজ্ঞ, তেওঁ আৰু এটা কাৰণ কৈছে, ক্লাইমেট চেঞ্জ বা ইত্যাদি কাৰণবোৰ আছেই, আৰু তেওঁ আৰু এটা কাৰণ কৈছে, যমুনা নদীৰ দিল্লীৰ যি 22 কিলোমিটাৰ ষ্ট্ৰেচ, সেই ষ্ট্ৰেচত দলং কিমান জানেনে, 25খন দলং, সেই দলং নিৰ্মাণ কৰাৰ কাৰণেও ৰিভাৰখনৰ নদীখনৰ যি ফ্ল' স্মুথ ফ্ল' সেই ফ্ল'টো বাধা দিয়া হ'ল, সেই ফ্ল'টো বাধাগ্ৰস্ত হ'ল, যাৰ ফলত এইবাৰ যমুনা উফন্দি উঠিল, অৰ্থাৎ প্ৰকৃতি ৰুষ্ট হ'ল, মানৱে যি উন্নয়ন কৰিছিল ৰুট, সেই উন্নয়ন এক ৰুটলেছ উন্নয়ন, কোনো ভাবি চিন্তি বা বিজ্ঞানসন্মত দৃষ্টিভংগীৰে কোনো ধৰণৰ যুক্তিসংগত কথা বতৰাৰে পৰিচালিত নহয়, তেনেধৰণৰ উন্নয়ন কৰাৰ কাৰণে যমুনাখন এবাৰ ৰুষ্ট হ'ল, প্ৰকৃতি ৰুষ্ট হ'ল আৰু যমুনা উফন্দি উঠিল, যাৰ ফলশ্ৰুতিত দিল্লী তেনেধৰণৰ এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ল। আৰু এয়া এক ট্ৰেইলাৰ বুলি বহুতে ক'ব খোজে, আৰু যদিহে এনেকৈ যমুনা নদীখন ধ্বংস কৰি থোৱা গৈ থাকে, যমুনাৰ ফ্লাড প্লেইনছত কনষ্ট্ৰাকশ্যন চলি গৈ থাকে, ৰিভাৰ গেট নোহোৱা হৈ গৈ থাকে, তেতিয়া কিন্তু যমুনাই আৰু ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে। যিখন নদী খৰালি কালি একেবাৰে শুকাই যায়, মানুহ খোজকাঢ়ি পাৰ হৈ যাব পাৰে, সেইখন নদী কিন্তু বাৰিষাকালি বৰষুণৰ সময়ত এনেধৰণৰ ফেনে ফুটুকাৰে বাঢ়ি এনে এক ৰূপ লোৱাৰ পূৰ্ণ সম্ভাৱনা থাকে। কেৱল দিল্লীয়ে নহয়, নয়দাও এইবাৰ জীয়াটো ভুগিবলগীয়া হ'ল তাৰ কাৰণে।
আৰু যদি আপুনি গুৱাহাটীৰ সৈতে কম্পেয়াৰ প্ৰথম কথা অসমৰ সৈতে কম্পেয়াৰ কৰিব পৰা নাযায় অসমত যুগ যুগান্তৰ পৰা ফ্লাড হৈ আছে বানপানী হৈ আছে ব্ৰহ্মপুত্ৰৰ বা ব্ৰহ্মপুত্ৰৰ উপনৈসমূহ ফেনে ফুটুকাৰে উপন দি আহে উঠে যেতিয়া বৰষুণ দিয়ে বিশেষকৈ সেই উপনৈসমূহ নৰ্থ বেংকত অসমৰ চাৰিওফালে ব্ৰহ্মপুত্ৰ উপত্যকাৰ চাৰিওফালে যি পাহাৰ সেই পাহাৰৰ পৰা সেই উপনৈসমূহ বৈ আহে ব্ৰহ্মপুত্ৰৰ সংযোগ হয় ব্ৰহ্মপুত্ৰৰ সংযোগ হয় ব্ৰহ্মপুত্ৰ সমগ্ৰ অসমেদি বৈ গৈ পূবৰ পৰা পশ্চিমলৈ বৈ গৈ ব্ৰহ্মপুত্ৰৰ পৰে গৈ বংগোপসাগৰত সেয়া আৰু যেতিয়া বৰষুণ দিয়ে অসমত বৰষুণ বেছি বৰষুণ দিলে এই উপন ব্ৰহ্মপুত্ৰৰ ব্ৰহ্মপুত্ৰৰ উপনৈসমূহ ফেনে ফুটুকাৰে উখন্দি উঠে যাৰ ফলত বানপানী হয় অসমত একাংশ লোকে বহু হাজাৰ বছৰ ধৰি বানৰে সহাৱস্থান কৰি আহিছে কিন্তু দিল্লীৰ কথা সুকীয়া সেইকাৰণে কৈছোঁ অসমৰ বান আৰু দিল্লীৰ বান কম্পেয়াৰ কৰিব পৰা নাযায় দিল্লী এখন চহৰ অসম এখন ৰাজ্য অসমৰ বানক লৈ বিভিন্ন গৱেষণা ইতিমধ্যে বহুজনে বহু বিশেষজ্ঞই কৰিছে বহু বিশেষজ্ঞই বহু মত পোষণ কৰিছে অসমৰ বান কেনেকৈ প্ৰতিৰোধ কৰিব পৰা যায় সাময়িকভাৱে কেনেকৈ প্ৰতিৰোধ কৰিব পৰা যায় 1950 চনৰ যি ভূমিকম্পৰ ফলত ব্ৰহ্মপুত্ৰখন যিধৰণে বাম হৈ গৈছিল তাৰপিছতো অসমৰ বানপানীয়ে ভয়াৱহ এক ৰূপ ধাৰণ কৰিছিল যি ভয়াৱহতা আজিও পৰিলক্ষিত হয় বছৰে বছৰে পৰিলক্ষিত হয় 1950 চনৰ ভিতৰত সেয়া অন্য এক বিষয় সেই বিষয়লৈ নাযাওঁ গুৱাহাটী আৰু দিল্লীৰ বানপানীৰ মাজত কিছু ছিমিলাৰিটিজ আছে ইয়াৰ অন্যতম এটা ছিমিলাৰিটিজ হৈছে যদি দিল্লীৰ মাজেদি যমুনাখন পাৰ হৈ গৈছে গুৱাহাটীৰ মাজেদি ব্ৰহ্মপুত্ৰখন পাৰ হৈ গৈছে আৰু যমুনা সদৃশ যদি ব্ৰহ্মপুত্ৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ চোৱা ফেনে ফুটুকাৰে উখন্দিবলৈ লয় গুৱাহাটী নিশেষ হৈ যাব গতিকে সেয়া ৰুল আউট কৰিছোঁ সেয়া যদি বিজ্ঞানসন্মত দৃষ্টিভংগীৰে বিশ্লেষণ কৰিব পৰা যায় গুৱাহাটীৰ সমীপৰ ব্ৰহ্মপুত্ৰ সেইধৰণে অভাৱ হোৱাৰ অৱকাশ কম কিন্তু গুৱাহাটীত যিকেইখন উপনৈ আছে ভৰলু বাহিনী বা বশিষ্ঠ সেই উপনৈসমূহৰ যি ফ্লাড প্লেইনছবোৰত বা সমীপৰ জেগাবোৰত সেই জেগাবোৰত যিধৰণে অবাধে কনষ্ট্ৰাকশ্যন চলিছে বা নদীকেইখন ভেটা দিয়া হৈছে তাৰ ফলশ্ৰুতি নদীকেইখনৰ ফ্ল' এৰিয়া বৈ যোৱাৰ যি স্থান বৈ যোৱাৰ যি এক এৰিয়া সেই এৰিয়া কমি যোৱাৰ ফলত সেই গুৱাহাটীত বানৰ সৃষ্টি হয় গুৱাহাটীৰ বান এক প্ৰকাৰ কৃত্ৰিম বান যিবোৰ ড্ৰেইন সেই ড্ৰেইনবোৰ ব্লক হৈ থাকে ছিল্টেশ্যনৰ কাৰণে ডিছিল্টেশ্যন কৰা হয় কৰিলে বৰষুণৰ পানী ওলাই যোৱা এক ৰাস্তা থাকে আৰু গুৱাহাটীতো যিবোৰ ৱেটলেণ্ড আছে দিল্লীত যেনেকৈ ৱেটলেণ্ডবোৰত কনষ্ট্ৰাকশ্যন চলিলে বা ৱেটলেণ্ডবোৰত ছলিড ৱেষ্ট দি দিয়া হ'ল গুৱাহাটীতো ৱেটলেণ্ডবোৰ নাইকিয়া হৈ গ'ল ৱেটলেণ্ডৰ ওপৰত বিভিন্ন কনষ্ট্ৰাকশ্যন চলিলে যাৰ ফলশ্ৰুতিত বৰষুণৰ পানী যদি কোনোবা এটা জেগাত আবদ্ধ হৈ আছে সেই আবদ্ধ হৈ থকা জেগাটোৰ পৰা বৈ যাবলৈ কোনো অৱকাশ নথকা হ'ল প্ৰিয় দৰ্শক কিছু ছিমিলাৰিটিজ আছে গুৱাহাটীৰ বানপানীৰ আৰু দিল্লীৰ বানপানীৰ কথাটো হৈছে এটা অন্যতম ছিমিলাৰিটি হৈছে দুইখন চহৰতে মানৱে কৰা অবাধে কৰা অযুক্তিকৰভাৱে কৰা অবিজ্ঞানসন্মতভাৱে কৰা উন্নয়ন সেয়া দিল্লীয়ে হওক বা গুৱাহাটীয়ে হওক যমুনা নদীখন এখন বিষাক্ত নদীত পৰিণত হৈছে এখন বিষাক্ত নদী কেতিয়াবা যমুনা নদীৰ ওপৰত পৃষ্ঠভূমিত এনেধৰণৰ ফোমৰ সৃষ্টি হয় এনেধৰণৰ ফেনৰ সৃষ্টি হয় ডাৱৰ যেন লাগে সেইবোৰ হৈছে পয়জন বিষাক্ত তাৰ সমান্তৰালকৈ ফ্লাড প্লেইনৰ কনষ্ট্ৰাকশ্যনবোৰ আছেই গতিকে যমুনা প্ৰথম প্ৰায়ৰিটি হৈছে যমুনা নদী পৰিষ্কাৰ কৰা দ্বিতীয় প্ৰায়ৰিটি হৈছে যমুনা নদীখনক উশাহ ল'বলৈ দিয়া চাৰিওপিনৰ যি স্থান আছে এটলিষ্ট ফ্লাড প্লেইনছখিনি খালী কৰাটো খুবেই প্ৰয়োজন যাতে যমুনা নদীৰ অতিৰিক্ত পানী সেইফালেদি বৈ যাব পাৰে গুৱাহাটীৰ বিলিকাটো বহু কৰণীয় আছে যিখিনি কৰা নহয় ডিছিল্টেশ্যনকে ধৰি বাহিনী নদীৰ যি পাৰ বা ভৰলুৰ পাৰ অবৈধ কনষ্ট্ৰাকশ্যনৰ পৰা মুকলি কৰা বা অন্যান্য যি ড্ৰেইনেজ ছিষ্টেম সেই ড্ৰেইনেজ ছিষ্টেম ঠিক কৰা ৱেটলেণ্ডবোৰ যি কনষ্ট্ৰাকশ্যন সেই কনষ্ট্ৰাকশ্যনৰ পৰা মুক্ত কৰা ইত্যাদিতে বহু কাম আছে কিন্তু অতি সম্প্ৰতি ভাৰতবৰ্ষত দেখা গৈছে যিবোৰ আৰ্বান চেণ্টাৰ্ছ বিশেষকৈ দিল্লী মুম্বাই বেংগালোৰ ইত্যাদি সেই আৰ্বান চেণ্টাৰ্ছবোৰত এনেধৰণৰ যি বানপানী আৰ্বান ফ্লাড পৰিলক্ষিত হৈছে তাৰ কাৰণ কিন্তু মানৱীয় কাৰণ প্ৰকৃতি ৰুষ্ট মানৱৰ এনেধৰণৰ কামবোৰৰ কাৰণে গতিকে বানপানীক লৈ পলিটিচিয়ানে বা ৰাজ্যৰ মুৰব্বীয়ে বাক বিতণ্ডা কৰাতকৈ গোটেই দেশখনৰ যিসমূহ চহৰ আছে যিসমূহ চহৰত বানপানী হয় বিশেষকৈ বাৰিষাকালি বানপানী হয় আৰ্বান ফ্লাড বুলি যাক কোৱা হয় সেই বানপানী কেনেদৰে মোকাবিলা কৰিব পাৰি তাৰ কাৰণে সমগ্ৰ দেশৰ এটা একশ্যন প্লেন কি হ'ব লাগে বা
যদি কিবা অধ্যয়ন দিল্লীৰ বানপানীৰ সন্দৰ্ভত কৰা হৈছে সেই অধ্যয়ন বা সেই যি যি এক্সপাৰ্টিজ সেই এক্সপাৰ্টিজৰ শ্বেয়াৰ প্ৰতিখন ৰাজ্যই কৰিব লাগে অৰ্থাৎ ই এটা সমস্যা যি সমস্যাত গুৱাহাটীবাসীও ভুগিছে যি সমস্যাত দিল্লীবাসীও ভুগিছে দিল্লীৰ বানপানী দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মোকাবিলা কৰিব পৰা নাই অসমৰ বানপানী অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মোকাবিলা কৰিব পৰা নাই এই যি বোকা চুটিওৱা চুটিৰ খেল সেই খেল বন্ধ কৰি যাতে আমি আমাৰ চহৰবোৰ বানপানী মুক্ত কৰিব পাৰোঁ বা এই চহৰবোৰত যিবোৰ নেচাৰেল ৱাটাৰ বডিজ আছে সেই ৱাটাৰ বডিজবোৰক যদি মুকলি কৰি ৰাখোঁ ৱাটাৰ বডিজবোৰক যদি উশাহ লোৱাৰ অৱকাশ দিওঁ ৱাটাৰ বডিজবোৰক সেয়া উপনৈ হওক বা অন্যান্য হ্ৰদেই হওক বা ৱেটলেণ্ডেই হওক সেইবোৰক যদি আমি প্ৰাকৃতিকভাৱে ৰাখোঁ কোনো ধৰণৰ ইণ্টাৰভেনশ্যন নকৰোঁ মানৱীয় হস্তক্ষেপ নকৰোঁ তাৰ কাৰণে কি কি কৰিব লাগিব উপায় কি সেইবোৰ সেইবোৰৰ বিষয়ে চিন্তা কৰাটোহে সময়ৰ আহ্বান বিশেষজ্ঞ দিল্লীৰ বিশেষজ্ঞ আছে গুৱাহাটীৰ বিশেষজ্ঞ আছে হাইড্ৰলজিষ্ট আছে যিখন চহৰত আৰু আন আন চহৰসমূহতো হাইড্ৰলজিষ্ট আছে সকলো একেলগে বহি এই আৰ্বান ফ্লাডৰ যি সমস্যা এই সমস্যাৰ সমাধান কৰাটোহে এই মুহূৰ্তৰ সময়ৰ আহ্বান দিল্লীয়ে কিন্তু আমাক এটা লেচন শিকাই থৈ গ'ল এটা শিক্ষা দি থৈ গ'ল কি হ'ব পাৰে বিশ্বৰ এখন অন্যতম চহৰ প্ৰায় 2 কোটি মানুহ থাকে দিল্লীত যেতিয়া এক কনজেশ্যন হৈ পৰিছিল এক ছেচুৰেশ্যন হৈ পৰিছিল পপুলেশ্যনৰ তেতিয়া ছেটেলাইট চিটি প্ৰথম নিৰ্মাণ কৰা হৈছিল গুৰগাঁও ছেটেলাইট চিটি নিৰ্মাণ কৰা হ'ল নয়দা গাজিয়াবাদ ফৰিদাবাদ ইত্যাদিকে ধৰি দিল্লীৰ সমীপত যিবোৰ অঞ্চল সেই অঞ্চলসমূহকো চহৰ হিচাপে গঢ়ি তোলা হ'ল ডাঙৰ ডাঙৰ বিল্ডিং কনষ্ট্ৰাকশ্যন হ'ল সেই ঘৰবোৰত মানুহ সোমাল দিল্লীক ডিকনজেষ্ট কৰাৰ এটা চেষ্টা কৰা হ'ল কিন্তু এইবাৰ যমুনাই যি তাণ্ডৱ ৰূপ ধৰিলে সেয়া অনাকাংক্ষিত আছিল দিল্লীবাসীৰ কাৰণে বা দিল্লী প্ৰশাসনৰ কাৰণে গতিকে যিহেতু ইয়াৰ এক ট্ৰেইলৰ আছিলে অনাগত সময়ত ইয়াতকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিব পাৰে দিল্লীৰ বানপানী ইয়াত নুই কৰিব নোৱাৰি গতিকে এক সামগ্ৰিকভাৱে এক অধ্যয়ন কৰি ভাৰতবৰ্ষৰ প্ৰতিখন চহৰ সেয়া গুৱাহাটী হওক দিল্লী হওক এই যি আৰ্বান ফ্লাডৰ সমস্যা সেই সমস্যা দূৰকৰণৰ কাৰণে কি কৰিব লাগে সেই কথা চিন্তা কৰাটোৱে সময় আহ প্ৰিয় দৰ্শক এই বাৰ্তা লৈ আপোনালোকৰ ওচৰলৈ আহিছিলোঁ আমাৰ এই বাৰ্তা কেনে পালে আমাৰ এই আলোচনা এই বিশ্লেষণ কেনে পালে জনাব সমালোচনা কৰিব প্ৰশ্ন সুধি থাকিব আপোনালোকৰ প্ৰশ্ন আমি উত্তৰ দিবলৈ চেষ্টা কৰিম আপোনালোকৰ মন্তব্য সমালোচনা আপোনাৰ আমাৰ কাৰণে চালিকা শক্তি চাই থাকিব News18 অসম নৰ্থ ইষ্ট যদি ঘৰত আছে DTH কানেকশ্যনৰ কেবুল কানেকশ্যনৰ দিকে চাব পাৰিব আমাৰ টিভিৰ কণ্টেণ্ট আৰু যদি ঘৰৰ বাহিৰত আছে ফেচবুক ষ্ট্ৰিমিং ইউটিউব ষ্ট্ৰিমিং আৰু আমাৰ ৱেবছাইটৰ যি লাইভ টিভি যোগেদি টিভিৰ কণ্টেণ্ট চাব পাৰিব চাই থাকিব News18 অসম নৰ্থ ইষ্ট